ৰসগোল্লা বনালে চেনিৰ ৰসখিনি বা গুড়ৰ ৰসগোল্লা বনালে গুড়ৰ ৰসখিনি ৰৈ যায় আৰু ৰৈ গ'লে আমিনো কি কৰিব পাৰোঁ তাকে আজি আপোনালোকক দেখুৱাম আপোনালোকে বহুতে মোক সুধিছিলে ৰৈ যোৱা ৰসগোল্লাৰ ৰসখিনিৰে মইনো কি কৰোঁ সেইকাৰণে আজি তাৰে এটা ৰেচিপি আপোনালোকলৈ লৈ আনিছো ৰসগোল্লা বনোৱাৰ ৰসখিনি মই পেলাই নিদিওঁ সেই ৰসখিনিৰে মই আকৌ এবাৰ মিঠাই বনাওঁ অথবা পিঠা বনাওঁ বা মালপোৱা বনাওঁ তেনেকৈ ব্যৱহাৰ কৰোঁ সো তাৰে এবিধ পিঠা ৰেচিপি আজি মই আপোনালোকলৈ লৈ আনিছো গতিকে আহক বনাবলৈ আৰম্ভ কৰোঁ প্ৰথমতে আমাক লাগিব পিঠাগুৰি মই ইয়াত 1 কাপ পিঠাগুৰি লৈছো আপোনালোকে প্ৰয়োজন অনুসৰি পিঠাগুৰিৰ পৰিমাণটো ল'ব পাৰে আৰু তাৰ পিছত ইয়াত মই আধা কাপ আটা লৈছো পিঠাগুৰি আৰু আটাখিনি এতিয়া এবাৰ ভালকৈ মিক্স কৰি লৈছো আৰু আটাৰ হলনি আপুনি ময়দা দিব পাৰে কিন্তু আটা দিলে বেছি ভাল হয় তাৰ পিছত ইয়াত মই আধা চামুচ নিমখ দিছো 1 চামুচ বেকিং পাউডাৰ আৰু 1 চামুচ সফ অৰ্থাৎ গুৱামুৰি দিছো গুৱামুৰি দিলে টেষ্টটো ভাল হয় আৰু ফ্লেভাৰ এটা আহে সেইকাৰণে মই দি দিছো তাৰ হলনি আপুনি ইলাচি গুড়িও দিব পাৰে এই গুটেখিনি এবাৰ মিক্স কৰি লৈছো তাৰ পিছত আমাক লাগিব ৰৈ যোৱা গুড়ৰ ৰসখিনি ৰিসেন্টলি মই গুড়ৰ ৰসগোল্লা বনাইছিলো আৰু তাৰে ৰসখিনি থাকি গৈছিল গতিকে ৰৈ যোৱা গুড়ৰ ৰসখিনি মই আজি ব্যৱহাৰ কৰিম চেনি ৰস বা গুড়ৰ ৰস যিখিনি থাকি যায় সেইখিনি আপুনি ব্যৱহাৰ কৰিব পাৰিব গুড়ৰ ৰসখিনি অলপকৈ দি পেলাই মই ভালকৈ মিহলি কৰি লৈছো আৰু অকল ৰসগোল্লাই নহয় যিকোনো চেনি ৰসত পেলোৱা মিঠাই বনালে সেই ৰসখিনি থাকি যায় গতিকে হেয়া আপুনি এই ৰেচিপিটোত ব্যৱহাৰ কৰিব পাৰে ৰসগোল্লাৰ এই গুড়ৰ ৰসখিনি মই ফ্ৰিজত থৈ দিছিলো ফ্ৰিজত থৈ দিলে বহু দিন ভালে থাকে বেয়া নহয় যিমানখিনি প্ৰয়োজন হয় সিমানখিনি আপুনি ব্যৱহাৰ কৰিব পাৰে আৰু যদি ৰসগোল্লাৰ ৰস বা মিঠাইৰ ৰস নাথাকিলেও আপুনি এই ৰেচিপিটো বনাব পাৰে এই ধৰণে চেনিৰ ৰস বা গুড় অকমান গলাই লৈ দিব পাৰে বা চেনি দিব পাৰে অথবা চেনি গুড়িও দিব পাৰে এয়া চাওক এইখিনি পৰিমাণত মিশ্ৰণখিনি অলপ ডাঠ হৈছে গতিকে ইয়াত মই অলপমান গাখীৰ দি দিম কনসিস্টেন্সিটো আপুনি চাই ল'ব বহু বেছি পাতল হ'ব নালাগিব আৰু বেছি ডাঠো হ'ব নালাগিব মিডিয়াম কনসিস্টেন্সিৰ হ'লে ভাল হয় মই আধা কাপ গাখীৰ লৈছো গাখীৰখিনিও অলপকৈ দি পেলাই ভালকৈ মিহলি কৰি ল'ম যি ধৰণে আমি তেল পিঠা বনাও প্ৰায় একেই হয় ৰেচিপিটো বাকিখিনি গাখীৰো দি দিলো আৰু এইখিনি ভালকৈ মিহলি কৰি দিম আৰু গাখীৰৰ হলনি আপুনি পানীও দিব পাৰে কিন্তু গাখীৰ দিলে অলপ সোৱাদটো ভাল হয় বাবে মই গাখীৰ দি দিছো এই গুটেখিনি ভালকৈ মিহলি কৰি লোৱা হৈ গল গতিকে আমাৰ মিশ্ৰণখিনি ৰেডি হৈ গৈছে এইখিনি এতিয়া মই অলপ সেট হ'বলৈ থৈ দিম যিমান বেছি সময়ৰ বাবে আপুনি মিশ্ৰণখিনি থৈ দিব সিমানেই ভাল হয় মই 3-4 ঘণ্টামান সময় থৈ দিম কিন্তু মিনিমাম আপুনি 1 ঘণ্টামান সময় থৈ দিব তেতিয়া ভাল হ'ব পিঠাটো গতিকে এইখিনি এতিয়া সেট হ'বলৈ এই ধৰণে ঢাকি থৈ দিম এয়া চাওক প্ৰায় 5 ঘণ্টামান সময় হৈ গৈছে আৰু মিশ্ৰণখিনি বহুখিনি ডাঠ হৈছে আপোনাক মই অকমান দেখাই দিছো এয়া বহুখিনি ডাঠ হৈছে পানীখিনি শুহি লৈছে যেহেতু ইয়াত আমি পিঠাগুৰি ব্যৱহাৰ কৰিছো মিশ্ৰণখিনি অলপ ডাঠ হোৱা বাবে ইয়াত মই অলপ পানী দি দিম আৰু অলপ পাতল হ'ব লাগিব পানী বা গাখীৰ দিব পাৰে যেহেতু মই আগতেই গাখীৰ দি দিছো গতিকে এতিয়া অলপমান পানী যোগ কৰি দিম আপুনি মন কৰিব মিশ্ৰণখিনি বহু বেছি পাতল হ'ব নালাগিব নহলে পিঠা বা মালপোৱা হৈ নুঠিব মিশ্ৰণখিনি আমাৰ পিঠা বনাবলৈ ৰেডি হৈ গৈছে এতিয়া মই গৰম কেৰাহী এটাত মিঠাতেল আৰু ৰিফাইন তেল মিক্স কৰি দি দিম আৰু তেলখিনি গৰম হ'বলৈ দিম ৰিফাইন তেল আৰু মিঠাতেল এনেকৈ মিক্স কৰি দিলে পিঠাটো ভাল হয় টেষ্টটো বহুত ভাল হয় খাই ভাল লাগে সেইভাবে মই এই ধৰণে দিওঁ কিন্তু আপুনি অকল মিঠাতেল অকল ৰিফাইন তেল বা ঘি যিকোনো আপোনাৰ পছন্দমতে ব্যৱহাৰ কৰিব পাৰে তেলখিনি সম্পূৰ্ণকৈ গৰম হৈ গৈছে গতিকে ইয়াত এতিয়া আমি মিশ্ৰণখিনি অলপকৈ দি পেলাই পিঠা ভাজিব লাগিব জুইটো মিডিয়ামত ৰাখিব একেবাৰে কমায়ও নিদিব আৰু বেছি বঢ়ায়ও নিদিব মিডিয়াম জুইত ৰাখি ভাজিলে ধুনীয়াকৈ ভিতৰৰ পৰাও সিজিব এই ধৰণে দুয়োফালে ভালকৈ অলপ ৰঙচুৱা পৰালৈকে ভাজি লম আৰু চাওক ইমান ধুনীয়াকৈ ফুলিছে আৰু পিঠাটো দেখিবলৈও বহুত ধুনীয়া হৈছে এতিয়া তেলখিনি মই ভালদৰে নিগৰাই লৈছো তেলখিনি ভালকৈ পেলাই ল'ব যাতে পিঠাত লাগি নাথাকে এই পিঠা খাবলৈও বহুত বেছি টেষ্টি হয় তেল পিঠাৰ দৰে হয় আৰু অলপ সোৱাদটো বেলেগ পাব আপুনি আপোনালোকে ৰিকুৱেষ্ট কৰাৰ বাবে আজি এই ৰেচিপিটো লৈ আনিছো
কাৰণ ৰিসেন্টলি মই ৰসগোল্লা বনাইছিলোঁ আৰু সেই ৰৈ যোৱা ৰসেৰে চাওক ইমান ধুনীয়াকৈ মই পিঠা বনাই দিলোঁ গতিকে আজিৰ পৰা ৰসগোল্লা বা গুড়ৰ ৰসগোল্লা বনালে ৰৈ যোৱা ৰসখিনিৰে আপুনি এই ধৰণে পিঠা বনাই খাব পাৰিব আৰু আপুনি দেখিলে এই বিধ পিঠা বনাবলৈ আমাক বহু বেছি সামগ্ৰীও নালাগে কেইটামান ইনগ্ৰেডিয়েন্টস ব্যৱহাৰ কৰি সহজতে বনাব পাৰো এই ধৰণে আপুনিও বনাই খাই চাব আৰু কেনেকুৱা পাই মোক জনাবলৈ নাপাহৰিব আশা কৰিছো আপুনি নিশ্চয় বহুত ভাল পাব গতিকে এয়া চাওক ৰসগোল্লাৰ ৰসেৰে বনোৱা টেষ্টি পিঠা ধুনীয়াকৈ ৰেডি হৈ গ'ল এই ধৰণে বনাই আপুনি গৰম গৰম চাহৰ লগত কফি বা গাখীৰৰ লগতো খাব পাৰে এনেকৈ আপুনিও বনাওক খাওক সকলোকে খুৱাওক আৰু এনজয় কৰক ভিডিওটো ভাল পালে সকলোলৈকে শ্বেয়াৰ কৰি দিব লগতে AK ক্ৰিয়েচন সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদি আপুনি আজি নতুনকৈ চাই আছে তেতিয়াহলে সাবস্ক্ৰাইব নিশ্চয় কৰিব ধন্যবাদ AK ক্ৰিয়েচনছৰ আপডেটছবোৰ পাই থাকিবলৈ ইনষ্টাগ্ৰাম আৰু ফেচবুকত আপুনি ফলো কৰিব পাৰে